হাই হেল্ল' নমস্কাৰ, মই ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি মই এখন ঠাইত যাম, মানে মই অকলে নহয়, মোৰ ঘৰৰ ৱাইফো যাব। আৰু লগতে ক'ত যাম আপোনালোকক এতিয়া নকওঁ, পিছত ক'ম, আপোনালোকে চাই থাকক। আৰু আজি আমাৰ মানে অলপমান প্ৰগ্ৰাম, মানে বহুদিনত আজি বহুদিন পিছত ক'তবা ঘৰবা যাম। আজি মানে কামৰ ব্যস্তত মই আজিলৈকে ক'ত যাব পৰা নাই, কিন্তু আজি অলপমান ফুৰি আহোঁ। গাইজ আপোনালোকে চাই থাকক আমি ক'ত যাই আছোঁ। গাইজ ফাইনেলি আমি আহি পালোঁ কাজলগাঁও। আৰু বাবুৰ অলপ ঔষধ ল'বা আছিল, সেইখিনি ল'লোঁ। আৰু এতিয়া ফাইনেলি আমি কাজলগাঁৱৰ পৰা ফালে ওলাই আহিলোঁ। আপোনালোকেতো গম পোৱা নাই এতিয়ালৈকে যে আমি ক'ত গৈ আছোঁ। কাৰণ ৰ'দৰ কাৰণে অলপ ৰখি ৰখি আহিলোঁ। বাবু অলপ ডিষ্টাৰ্ব কৰি আছে ৰ'দত, মানে এইকেইদিনতো পানী পৰি আছিল, আজি বহুত গৰম দি আছে। গৰমৰ কাৰণে বাবু বহুত ডিষ্টাৰ্ব কৰি আছে। কমলগাঁও আহি পালোঁ আমি, কমলগাঁও বজাৰ। আপোনালোকে এতিয়ালৈকে ভাবি পোৱা নাই যে আমি ক'ত গৈ আছোঁ। আমি যাম বাসুগাঁও, এইফালে কাকৰাগাঁও বুলি কয়, তাতে যাম। আমাৰ বাইৰ ঘৰত ভুৱনেশ্বৰ পাহাৰ আছে ওচৰতে। তো আপোনালোকে চাই থাকক। বহুদিন পিছত আজি সূৰ্য দেৱতাক দেখা পালোঁ। আৰু প্ৰচণ্ড বহুত গৰম দিছে আজি। ইমান দিনৰ পৰাতো পানী পৰি আছিল, পানীৰ কাৰণে ঘৰৰ পৰা ওলাব পৰা নাই। আজি ইমান ৰ'দ দিছে আৰু বহুত গৰম, ভাবিলোঁ আজি অলপ ৰ'দ দিল ভাল। সেইকাৰণে এই বাইৰ ঘৰত আজি 4-5 বছৰমান পিছত গৈ আছোঁ। তো আপোনালোকে চাই থাকক, বাইৰ ঘৰত যাই অলপ ভিডিঅ' কৰাৰ চেষ্টা কৰিম। তো গাইজ আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু বেয়াকৈ এক্সিডেণ্ট হৈছে চাওক। তাতে বেয়াকৈ একদম এক্সিডেণ্ট হৈ গৈছিল। মোৰতো ডাম্পাৰ গাড়ীবিলাকৰ ওচৰেদি যাবলৈ বহুত ভয় লাগে, ইমান স্পীডত গাড়ী চলাই। পালোঁ আমি ডাংতলা বজাৰ। তো বাইৰ ঘৰত ইমান দিন পিছত যাম, কিবা এটা তক ল'ব লাগিব। বাইৰ ঘৰত যাবৰ কাৰণে মিষ্টি নিমকি তো গৈ আছোঁ। ফাইনেলি আমি চাহ তাহ খাই ওলালোঁ ডাংতলা বজাৰৰ পৰা। এতিয়া গৈ আছোঁ, আপোনালোকে চাই থাকক। ৰাস্তা অলপ বেয়া, এতিয়া ডাংতলা বজাৰৰ পৰা আমি বেছি দূৰ নহয়, বাইৰ ঘৰ পামেই। তলা ৰেল ষ্টেচন, আমি তাৰ কাষে কাষে যাই আছোঁ। এইফালে আমাৰ ৰেল লাইন আৰু তাৰ এইপিনে এই ৰাস্তা দি আমি গৈ আছোঁ। এই ৰেলগেট পাৰ হৈ আছোঁ। এই পাহাৰখন আপোনালোকে চাই আছে, এই পাহাৰখনৰ ওচৰতে আমাৰ বাইৰ ঘৰ। আমি তাতে যাই পাম। ৰাস্তা বহুত বেয়া আছিল, নহ'লে পাহাৰৰ কাপে কাপে যাব পাৰিলোঁ হয়। তো কাকৰাগাঁও এল পি স্কুল। তো মোৰ ৱাইফে কৈ আছে যে পাহাৰৰ ওচৰত যাই পাম, কিন্তু পাহাৰত নচৰিম কিয়, সি বোলে পাহাৰত উঠিব। কিন্তু পাহাৰত উঠা যে কেনেকুৱা কষ্ট আছে যে, সেইকাৰণে আৰু পাহাৰৰ ওচৰত যাম, কিন্তু পাহাৰত ওপৰত নাযাওঁ। কাৰণ বাবুক লৈ পাহাৰত উঠাটো সম্ভৱ নহয়। পাহাৰখন দূৰৰ পৰা চাবলৈ কিন্তু ধুনীয়া, কিন্তু যেতিয়া আপুনি ওচৰত যাব বা পাহাৰত উঠিব তেতিয়াহে আপোনালোকে গম পাব যে পাহাৰত উঠা কেনেকুৱা কষ্ট। কাকৰাগাঁও গণেশ মন্দিৰ বাহিৰৰ ঘৰত আহি আজি বহুত মজা লাগিল। আগফালে এইফালে চাওক পাহাড়, কি বঢ়িয়া। এইফালে অলপ কৰছোঁ, এতিয়া অলপ ঘৰ আহিলোঁ। এতিয়া যাব লাগিব, মানে হিৰো পঞ্চিত আমাৰ হৈ গ'ল বেয়া। আমাৰ আহোঁতে আহোঁতে একদম ৰাতি হৈ গ'ল, বেয়া বিপদত পৰি গ'লোঁ আজি ফুৰিবলৈ আহি। এই পাহাৰত যোৱা কথা আছিল আমাৰ, যিটো আশা আছিল এইটো আশা আমাৰ নহ'ল, কিন্তু পাহাৰত উঠা নহ'ল। কাৰণ আহি বেয়াকৈ ফাঁচি গ'লোঁ, যে পুৱাতে আহিলোঁ আমি, পিছত যেতিয়া আহিব ওলালোঁ সেই সময়তো যে গাড়ীৰ
পাকা পামচার হৈ আছে ইয়াতে এনেকুৱা অৱস্থা যে ওচৰতে মেকার নাই 5 কিলোমিটার মান দূৰত আছে তাৰ পৰা কাটো বনালো আৰু হয়তো আমাৰ ঘৰ যাওঁতে যাওঁতে ৰাতি হৈ যাব আজি বাবু অলপ সৰু ৰাতিকে যোৱাটো আমাৰ উচিত নহয় তথাপিও আজি যাবই লাগিব তো গাইজ আপোনাক ভালকে দেখাব নোৱাৰিলোঁ যে মোৰ বাইহাতৰ ঘৰ আছিল বহুত শিকিব লগা ঠাই আছিল পাহাৰৰ কাপে কাপে বহুত ধুনীয়া এখন পাৰ্ক আছিল তাতে যাব লগা মন আছিল বহুত কিন্তু যাব নোৱাৰিলোঁ ফাইনালি আমি আহি পালোঁ ডাংতল একদম বহুত প্ৰব্লেম হয় তেতিয়া আহি পালোঁ ঘৰত আৰু আজি বহুত দিক্কত হৈছে যাবি না আৰু ফুৰিবা নাযায় তো আজি ফুৰিব লৈ গৈছিলোঁ আজি তো ফুৰিব যাব বুলি সেইকাৰণে আজি ফুৰিব লৈ গ'লোঁ কিন্তু একদম বহুত দিক্কত মানে এনেকুৱা দিক্কতত পৰি গ'লোঁ যে না গ'লোঁ না ভালকৈ খালোঁ না কি কৰিলোঁ লাষ্টত মানে গাড়ী পামচাৰ হৈ গ'ল পিছত পামচাৰ বনাই আনিলোঁ বনাই আনোতে ইমান ৰাতি হৈ গ'ল এতিয়া 8 বাজে আৰু এতিয়া আমি আহিলোঁ মাত্ৰ হাত পা ধুলোঁ আৰু আমাৰ মা দেউতাৰে কৈ ইমান ৰাতি আৰু সৰু এটা মানে বাবুক লৈ গৈছিলোঁ সেইকাৰণে মানে প্ৰব্লেম বাবুক লৈ যোৱাৰ কাৰণেতো প্ৰব্লেম ন আমিতো অকলে থাকিলে একো টেনশ্যন নাছিল কিন্তু আজি ৰাতি হৈ গ'ল 8 বাজি গ'ল তো গাইজ এতিয়া আমি ভিডিঅ'খন ইয়াতে অন্ত কৰিলোঁ আৰু ঘৰত আহি পালোঁ তো বাই টাটা গুড নাইট